गाइस आओ कहते हैं ये से अमित क्या तत्ते साओ आंटी की बो खाना खाना पनीर आलू किसोत पकोड़ा आलू की बात से ना जाना ऐसे ऐसे बंद था मैं इसी दिन तो तुम लोग खाने से मैं इसे अलग तू की क्या बदल से ये तो बंद हो गई किसो हाँ बंद हो जाना नहीं बो क्या आज आप उधर निकी रखा ही तो तुम ये करा दिव्यान ओ बात तो लोगों पर पाय मो তুমি ডিজেম বলে কইছিলা খুন্দালে আজি বোলে কেনেকুৱা ৰিয়েকচন আজি তোমাৰ লগুণ দিব কেনেকুৱা লাগিছে ভালে লাগি আছে আৰু ফূৰ্তি কৰিব নোৱাৰা আৰু কিয় নিয়ম কৰিব লাগিব চিকেন খাব নোৱাৰা আৰু বিটিছমেন নাচি দিলা যে এইটো ভালে লাগিছে অকণমান ইয়াৰ মুদ্ৰা ইয়াতে মাংসবিলাক আহিছে কি খানা খোৱা মাত্ৰ এতিয়া খানা খোৱা মইছে পানী খানার পাত্র ভাত খাওয়ার পিছন আরম্ভ হয়েছে হরে কৃষ্ণ হরে রাম দাদা তুমি কিবা কব খুঁজিছা কিবা তো কোয়া রাইট দিব লাগিব আজি রাইট দিব লাগিব এতো কি বস্তু বেলপাত কেইবাৰ ফুল তুলিবা গৈছে
মাটির আছে গোপাল মানে বংশী গোপাল মন্দির চাল ইমান ধুনিয়া কৃষ্ণ মন্দির হয়তো পড়া গাঁৱত আছে এইটো গোপাল মন্দির নামঘর তাতে আমার বাবুদের লগন দিনি হয়েছে মন্দির হয় আমি মন্দির কেটা ভিতর আপনাদের দেখাম ইয়াতে অংশুদার লগুন দেনি হয়েছে আজি প্রথম বার না এখানে লগুন দেন লগুন দেন এটা সো আমি এটা সোমাই যাও আহক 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 অংশুদাদা তাতে নাই এ তো অংশুদা আপোনালোকে ইয়াৰ পৰা ভিউটো চাওক নিদিলতটো নহয় একদমেই এইটো গোপাল মন্দিরটো সেয়া পশ্চিম বড়া গাঁৱত আছে আৰু আপোনালোকৰ এটা আমাৰ ভেলা ঘৰে দেখা নাই চাওক এতে ওপৰত কৃষ্ণ আৰু ৰাধা আছে ৱালত লগোৱা আছে এইটো গণেশ আছে আৰু কৃষ্ণ আছে এইটো কৃষ্ণ আৰু মানে কৃষ্ণ আৰু আমাৰ এইটো কি আছিল লক্ষ্মী আৰু এইটো লক্ষী মানে সৰস্বতী মা আৰু এইটো মাটো কৈ দিবাচোন অ বিষ্ণু আৰু এইটো কি আছিল সাই বাবা এনেকে বিভিন্ন ধৰণৰ ভগৱানক এইটো বিশ্বকৰ্মা বিভিন্ন ধৰণৰ ভগৱান তাৰে লোকে আছে এইটো গোপাল মন্দিৰে এই চাওক শৰাইটো কিমান ধুনীয়া লাগিছে এইটোৱে হ'ল চাং ভেলা ঘৰ বা কেনেকে বনাইছে এতিয়ালৈকে জ্বলোৱা নাই ঠিকে হৈছে কিন্তু ভিতৰত বা ও মাই গড ও এইটো ভাল চিষ্টেম দেই এটা আমি ভেলা ঘৰ আছে স্নেহাংশু আছে এইটো কিন্তু মজা চিষ্টেম দেই গাইজ আমি এতিয়া উঠো বলা আৰু আমি আপোনালোকক সেয়া খানাৰ আইটেম দেখাম এ ভাই মোক কৈ দিয়া এইটো কি এইটো আলু ভাজি এইটো পনীৰ এইটো চব্জি এইটো ড্ৰেগন ফ্ৰাই এইটো মাহৰ দালি মাহৰ দালি আৰু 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 পাপৰ তেজে না পকৰিৰ খানা আমি
লগন লগন যজ্ঞ কবি যজ্ঞ কবি দেখে লগন দেয়া হল তুই আর তুই বাবু ওই গত ভাইয়া ভাইয়া ইসকা ভাইয়া বলো গাইস এই বিলামে হল দাদা ফটো নাই ভিডিও ভিডিও কিবা কিবি নিয়ম মাল গাইস দেখি কিবা নিয়ম করিছে গাইস কিবা কিবি কইছে অংশ অংশ দাদা জানাই গায়ক কি মন্ত্র কইছে তুমি জানাই কি গায়ক কি মন্ত্র গায়ত্রী মন্ত্রী মানে মন্ত্র কইছে হ্যালো কিউ দিলে বা কি হয় একো দেখাই পোৱা নাই এও ভাই অংশুমান দাদাই লৈ আছে আৰু অংশুমান দাদা এইডাল লৈছে এতিয়া বৰ্তমান এইডাল লৈ আছে এতিয়া বৰ্তমান এইডাল লৈ আছে পিছত বাৰু লৈ ল'ব বগাডাল এতিয়া মই গাইস কেতিয়া মই দিছিলো এই চুইচটো অফ কৰিব লাগিব নহ'লে অংশুমান দাদাই কোবাব গাইস এইটোৱে হেলমেটৰ ইয়াতে দেখাই স্পীড আৰু এইটো অংশু দাদাৰ হেলমেট ন বা কেতিয়া গাইস ইয়াতে আমি মানে যাব নোৱাৰো ইয়াতে ছোৱালী বহাই যাব পাৰে এইটো মোৰ ফেচ চাওক আৰে আছে অংশু আছে ইয়াতে বাপুটোতে যাব লাগিছে পুৰা এতিয়া কিবা কয়ালৈকে পুৰা ব্যস্ত ফটো মাৰাত নালাগে নালাগে এনে মেমৰি বিলাক যায় Thank you.
হাত ধুব কলগছৰ তলত। আজি ভিডিওটো ভাল পালে লাইক কৰিব, শেয়াৰ কৰিব, থেংকছ ফৰ ৱাচিং, বাই বাই।